অমৃতা, আমাৰ অসমৰ এতিয়া বিশেষকৈ শেহতীয়াভাৱে ৰোষ্টিঙৰ ক্ষেত্ৰত বহুত কণ্ট্ৰভাৰ্চি চলি আছে, বহুত ৰোষ্টিং চেনেল আছে। আমাৰ অভিনেত্ৰী অনন্যা কাশ্যপো ৰিচেণ্টলি ক'লে আৰু তোমাকো কেতিয়াবা ৰোষ্ট কৰিছেনে? কৰিছে চাগে, মেবি মেবি তেনেকুৱা হৈ আছে। তুমি কি কোৱা এই ৰোষ্টিঙৰ ক্ষেত্ৰত? ট্ৰলিংটো এটা বেলেগ বস্তু, আৰু এই কথা নাই বতৰা নাই দুজনমান ইউটিউবাৰ যে অমুকক ৰোষ্ট কৰিম তমুকক ৰোষ্ট কৰিম, এইটো এটা বেলেগ বস্তু। চিকেন টিকেনবোৰ ৰোষ্ট কৰি খাবলৈ ভাল লাগে, বুজা, টেষ্টি হয়। কিন্তু মানে এই আচলতে কি জানা, ইউটিউব চেনেল এটা অকল খুলিলেই নহয়, যিকোনো আজি ময়ো পাৰোঁ বা বেলেগ কোনোবাইও পাৰে এটা ইউটিউব চেনেল পটকে খুলি দিব পাৰে। কিন্তু সেই ইউটিউব চেনেলটো খোলাৰ পাছত তাৰমানে কেনেকুৱা হয় অসমত বস্তুটো জানা, কোনোবাই যদি মাছ বিকি ধনী হৈছে পিছত পাঁচটা মানুহো মাছেই বিকিবলৈ যাব। এটা দেখিলে যে ইউটিউবাৰৰ মানে ট্ৰেণ্ডটো চলি আছে আৰু বহুকেইজন ইউটিউবাৰে মানে ধৰা ইনকাম কৰি আছে ভালকে, আৰু সেই ইনকামটো যেতিয়া ডিছক্লোজ কৰি দিলে যে আমি এনেকে এনেকে ইউটিউবৰ পৰা পইচা পায়, তো এতিয়া আহি গল যে এনেকুৱা কি কৰিব পাৰো যিটো কৰিলে তাৰমানে মোৰ একদম মানে ভিউৱাৰ্ছ বাঢ়ি যাব, মনিটাইজ হৈ যাব, ইউটিউবে মোক পইচা পঠিয়াব, হেৰো অট্টালিকা বান্ধিব নোৱাৰা সেইটো পইচাৰে। গতিকে শান্ত হোৱা, লাহে লাহে ধুনীয়াকে এনেকুৱা ইউটিউব চেনেল যদি খোলে তেতিয়া কি হ'ব জানা, এই এনেকে যে হেৰিৰ ধান খেৰৰ জুইকুৰা ঢাপকে জ্বলে আৰু নুমাই যায় যে সেইটোৰ নিচিনা কথা, আৰু এনেকে ইউটিউব ভিডিঅ' কৰি সন্মান পাব নোৱাৰে কেতিয়াও। কেতিয়া নোৱাৰে? ভিউৱাৰ্ছ পাব পাৰে, অলপ পইচা টকা পাব, কিন্তু সন্মান কেতিয়া নাপায়? পইচাটো কেইদিনলে পাব? পইচা তোমাক একো নিদিয়ে ন, পইচা এটা সময়ত অডিয়েন্স গম পাই যাব। এক্স্যাক্টলি, পইচাই তোমাক সন্মান নিদিয়ে, গতিকে সেই বস্তুটো চাব। আৰু মানে ৰোষ্ট বোলা বস্তুটো এনেকুৱা ধৰণৰ হৈছে এতিয়া, মাজতে মই দেখিলো কি, আমি মোৰ কিবা এটা গান পাহৰিলো, কিবা এটা গান কোনোবাই ৰোষ্ট কৰিছে, হা ৰোষ্ট কৰি পেলাই মানে লিখিছে, চৰি মই এজন ছিংগাৰৰ চাইছিলো, হা ছিংগাৰৰ মানে ৰোষ্ট কৰিছিলে, ৰোষ্ট কৰি পেলাই তাৰপিছত আকৌ এটা ভিডিঅ' বনাইছে, ভিডিঅ'টো বনাই পেলাই কৈছে যে অমুক দাই মোক ফালি দিম বুলি কৈছে, তাৰপিছত তাৰ কৈছে যে হেৰি মই নাচাওঁ ইমান, সময় নষ্ট নকৰোঁ, তথাপিতো মানে কোনোবাই দেখাইছিলে যে মই অমুক দাক ফোন কৰিলোঁ, দাদাই মানে নহয় নহয় দাদাই মোক ফোন কৰিছে, ফোন কৰি পেলাই কৈছে যে অ' দাদাও নহয় ভাই নাম কাঢ়ি কৈছে যে অমুকক ফোন কৰিলোঁ, অমুকে মানে মোক কৈছে যে তোমাৰ উৎপাতটো বেছি হৈছে, অমুক তমুক তমুক তমুক, আৰে কিয় নক'ব, ক'বই ন, তুমি মানে এটা লেভেল থাকে, সেই গোটেই লেভেলকেইটা একদম ধ্বংস কৰি দিছে মানে, মই কৈছোঁ নহয়। তাৰমানে কথাটো কেনেকুৱা ধৰণৰ হয় জানানে, এই যে মই হেৰি কৰিলোঁ, চাপ'জ মই কিবা এটা কাম কৰিলোঁ, এজন কোনোবা এজন ইউটিউবাৰ আছে, মই মাজতে ফেচবুকত পাইছিলোঁ তেওঁ হিৰো হ'বলৈ আহিছিলে নেকি বাৰু, গানৰ কোনোবা এজন ইউটিউবাৰ আছে তেওঁ ৰোষ্ট কৰে আৰু তেওঁ আচলতে আহিছিলে হিৰো হ'বলৈ, তেওঁ এটা গানো চাইছোঁ মই কোন পাহৰিলোঁ, তেওঁ হিৰো হ'বলৈ আহিলে, হিৰো হ'বলৈ আহি ইমান তেওঁ যেনেকুৱা ৰোষ্ট কৰে তাৰ 15 গুণ তলৰ গান এটা তেওঁ কৰিছে, কৰি পেলাই তেওঁ ধৰা হিৰো হ'ব নোৱাৰিলে, এতিয়া হিৰো হ'ব নোৱাৰিলে যিখিনি হিৰো সিহঁতক কেনেকৈ ধ্বংস কৰা যায়, সিহঁতক কি কৰা যায়, মই হিৰো হ'ব নোৱাৰিলোঁ মই বাকীখিনিক ৰোষ্ট কৰোঁ, কথাটো তেনেকুৱা ধৰণৰ হৈছে। তাৰমানে এতিয়া ৰোষ্ট শব্দটোৰ অৰ্থটো ৰোষ্ট কৰাৰ বা ইউটিউবৰ ভিডিঅ' বনোৱাৰ কিছুমান যে নিয়ম থাকে সেই বস্তুবোৰ চাগে পাহৰিয়ে গ'ল। ইউটিউবত বহুত নিয়ম আছে, কোনো কাৰো প্ৰাইভেট লাইফত সোমাব নালাগে, কাৰো এখন ফটো ইউজ কৰিব নালাগে, ইয়াতে বহুত ভিডিঅ' ইউজ কৰি আছে, পাহৰিয়ে গ'ল। মইতো জনাইতো যিসকলে নাজানে, ইউটিউবৰ কমিউনিটি গাইডলাইনছ আৰু কপিৰাইট গাইডলাইনছত আপোনালোকে চাব, তাত উইদাউট কাৰো পাৰ্মিশ্যন এখন ফটো ইউজ কৰিব নোৱাৰে, যদি সেই মানুহজনে কয় ন সেইটো কেছ হৈ যাব প্ৰাইভেচিত। একো নাই, অসমত এটা ভিডিঅ' ইউজ কৰি আছে, ভিডিঅ' তুমি আমাৰ ইয়াত এনেকুৱা ধৰণৰ মই দেখিছোঁ, কোনোবা ছিংগাৰে বা কোনোবা এক্টৰ এক্ট্ৰেছৰ সবৰে প্ৰাইভেট লাইফ থাকে, মই এনেকুৱা ভিডিঅ'ও দেখিছোঁ কোনোবাই কাৰোবাৰ লগত, চাপ'জ মই তোমাৰ লগত, তুমি মোৰ ফ্ৰেণ্ড, চাপ'জ তুমি ইউটিউবাৰ নহয়, মই তোমাৰ লগত যেনিবা চিচি দি গৈ কফি একাপ খাই আছো, সেইটো ভিডিঅ' কৰি পেলাই দি দিব, কাৰ লগত কফি খাই বহি আছে অমৃতা গগৈ, চাওকচোন এইজন ল'ৰা কোন হয়, আৰে তুমি কোন হয় মোৰ পাৰ্চনেল লাইফত সোমাবলৈ, এই বস্তুবিলাক নাই, কি হৈ গৈ আছে মানে। আৰু সেই পাৰ্টিকেল কোনোবা ৰোষ্টাৰৰ তোমাৰ নাম ল'ব বিচাৰিবা নাই? মনতে নাই, ইমান মানে মই নাভাবো যে সেই বস্তুখিনিত ইমান গুৰুত্ব দিব লগা বুলি মই নাভাবো একেবাৰে, তথাপিও তোমাৰ নকলে বস্তুবিলাক বেছি হৈ গৈ থাকে ন, নকলে বস্তুবিলাক বেছি হৈ গৈ আছে ন, ৰোষ্টিং কৰিব লাগে, এটা লিমিট থাকে ন, পজিটিভ আৰু তুমি এণ্টাৰটেইনমেণ্টৰ কাৰণে কৰা, ফুৰ্তিৰ কাৰণে কৰা, ফুৰ্তিৰ কাৰণে কৰা। আৰু তোমাৰ যদি কাৰোবাৰ প্ৰব্লেম হৈছে ন, যদি ফোন কৰিছে যে এইটো এনেতো কৰিব নালাগে প্ৰাইভেট লাইফত, যদি কোনোবাই কিবা ইউজ কৰিছে ন, যদি ফোন কৰিছে এইটো আপুনি ইউজ কৰিছে কৰিব নালাগে, তেওঁ লগে লগে ডিলিট কৰি দিব আচলতে। মোৰ তাতে যদি কোনোবাই যদি ফটো ইউজ কৰোঁ ন, যে কয় যে এইটো মোৰ ইউজ কৰিছে উইদাউট পাৰ্মিশ্যন, মইতো নকৰোঁ উইদাউট পাৰ্মিশ্যন, এইটো ডিলিট কৰিম, মই ডিলিট কৰি দিম লগে লগে, চ' তেনেকুৱা টাইপৰ কথা।
অমৃতা, মই ৰিচেণ্টলি তুমি মোক অফ কেমেৰা ক'লা যে এটা আমাৰ এটা প্ৰতিঘাত চেলেঞ্জ আছে, খুব সুন্দৰ এটা প্ৰতিঘাত চেলেঞ্জ প্ৰমোচনেল, খুব সুন্দৰ এটা পদক্ষেপ লৈছা, সেইটো বিষয়ে অকণমান জনাই দিলে ভাল পাম। আমি হাশটেগ প্ৰতিঘাত চেলেঞ্জ ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ ফেচবুকত, আৰু দুদিন তিনিদিনৰ ভিতৰতে আমি এই চেলেঞ্জটো ষ্টাৰ্ট কৰি দিম। ইতিমধ্যে আমাৰ ট্ৰেইলাৰ এৰি দিয়া হ'ল, বেচেৰাই মন গানটো এৰি দিয়া হ'ল, আৰু কেইদিনমানৰ ভিতৰতে জুবিনদাৰ গানটো এৰি দিয়া হ'ব। গতিকে আমি হাশটেগ প্ৰতিঘাত চেলেঞ্জ আজিকালি আমি দেখোঁ যে হিন্দী চিনেমাত মেক্সিমামতে এটা এটা চেলেঞ্জ, বালাজত বালাজত বা কি বালা চেলেঞ্জত তোমাৰ ডান্স কৰিব, কিন্তু আমি ডান্স কৰিবলৈ নিদিওঁ। আমাৰ লগত আপোনালোকে শ্বেয়াৰ কৰিব লাগে যে আপোনালোকৰ জীৱনত কৰা আটাইতকৈ সাহসী কামটো, মানে মোৰ জীৱনৰ, মানে আপোনাৰ জীৱনৰ আটাইতকৈ ডাঙৰ কোনটো ভয় অভাৰকাম কৰিছে বা আটাইতকৈ সাহসী কাম কি কৰিছে, এই বস্তুটোৰ জাষ্ট এটা চেলফি ভিডিঅ' বা নৰ্মেল ভিডিঅ' বেলেগ কোনোবাই কৰি দিয়ে, এই ভিডিঅ'টো কৰি আমালৈ পঠিয়াব লাগে। চাপ'জ এনেকুৱা ধৰণৰ হ'ব যে হাই মই অমৃতা, মই চাপ'জ মোৰ হাইটলৈ বিৰাট ভয়, মই ওখ ঠাইত যাব নোৱাৰোঁ, মোৰ বিৰাট ভয়, মোৰ ফবিয়া আছে ওখ ঠাইত যোৱাৰ। কিন্তু এদিন এনেকুৱা এটা অৱস্থা হৈছিল যে আমাৰ ঘৰৰ সৰু ল'ৰা এটা যেতিয়া ফিফ্থ ফ্ল'ৰৰ ওপৰত উঠি আছিল, মানে এইটো মই জাষ্ট এনেই কাল্পনিক কৈ আছোঁ, ফিফ্থ ফ্ল'ৰৰ ওপৰত যেতিয়া আছিল, বেলকনিত আছিল ল'ৰাটো, যেতিয়া ফিফ্থ ফ্ল'ৰত আছে মই দেখিলোঁ তলৰ পৰা, মই ফিফ্থ ফ্ল'ৰৰ বেলকনি চেলকনিলৈ সাধাৰণতে নাযাওঁ, মোৰ ভয় লাগে। কিন্তু সিদিনা সেই কণমানিটোক বচাবৰ কাৰণে মই ফিফ্থ ফ্ল'ৰলৈ গৈ ওপৰলৈ উঠি বেলকনিৰ পৰা নামি সেই বাচ্চাটোক বচাই আনিলোঁ, আৰু সেইদিনাৰ পৰা মই মোৰ ফিয়াৰটো অভাৰকাম কৰিলোঁ। তো এইটো আছিলে মোৰ হেশটেগ, মানে হেশটেগ মোৰ আটাইতকৈ ডাঙৰ ভয়টোক অভাৰকাম কৰা কাহিনীটো, এণ্ড দিছ ইজ মাই হেশটেগ প্ৰতিঘাত চেলেঞ্জ। এতিয়া মই চেলেঞ্জ কৰিব বিচাৰিছোঁ, মই ভূষণক চেলেঞ্জ কৰিব বিচাৰিছোঁ যে ভূষণ শ্বেয়াৰ ইয়ৰ হেশটেগ প্ৰতিঘাত ব্ৰেইন ষ্টৰ্ম। এক মিনিট আৰু এই প্ৰতিঘাত চেলেঞ্জটো আমি আমাৰ অসমৰ চেলিব্ৰিটিসকলৰ পৰা আৰম্ভ কৰিম, আৰু যিসকলে আমাক দিয়ে, আৰু তাৰপিছত আমি কমন পিপললৈ এৰি যাম, আৰু যি যাৰ হেশটেগ প্ৰতিঘাত চেলেঞ্জটো আটাইতকৈ বেছি মানে ইণ্টাৰেষ্টিং হ'ব, আটাইতকৈ বেছি আমাক এট্ৰেক্ট কৰিব, তেওঁলোকে আমাৰ লগত ইডাৰ তেওঁলোকৰ সুবিধামতে, যদি গুৱাহাটীৰ হয় প্ৰিমিয়াৰ চোৱাৰ সুবিধা লাভ কৰিব, আৰু যদি প্ৰিমিয়াৰ নাচায় তেনেহ'লে তেওঁলোকে যিডোখৰ ঠাইৰে হয় সেইডোখৰ ঠাইত তেওঁলোকক আমি দুটা চিনেমা হলৰ টিকেট দিম। হয়, খুব সুন্দৰ এটা পদক্ষেপ, আৰু আমি আশা কৰিছোঁ ৰাইজে সকলোৱে সঁহাৰি জনাব। আৰু এতিয়া আকৌ এবাৰ কওঁ, ছয় তাৰিখ আহি আছে, ছয় ডিচেম্বৰ আহি আছে প্ৰতিঘাত, টাইম টু ৰোৰ, আৰু একেবাৰে নাপাহৰিব। আৰু অহা 15 তাৰিখৰ পৰা আমি ওলাই যাম অসমৰ বিভিন্ন প্ৰান্তলৈ, প্ৰথমে আমি উজনিলৈ যাম আৰু তাৰপিছত আমি নামনিলৈ যাম, অসমৰ বিভিন্ন প্ৰান্তত প্ৰতিঘাতৰ টীমটোক আপোনালোকৰ ওচৰলৈ লৈ যাম, সকলোকে লগ পাম। চ' থেংক ইউ ছ' মাছ, আপোনালোকে যদি ভিডিঅ'টো কেনেকুৱা পাই জনাব, আৰু লাইক কৰিব নাপাহৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ছ' মাছ, বাই।